Hello guys, welcome my channel. আমি বৰ্তমান পিকনিকত যাই আছোঁ। আমি পিকনিক যাম নগাঁও sepanola। তাত বোলে এটা নিজৰা আছে, সেইটো আপোনালোক দেখাবলৈ মই চেষ্টা কৰিম পৰালৈকে। আপোনালোক মোৰ ভিডিঅ'টো শেষলৈকে চাওক। Hi guys, আমি আহিবলৈ নগাঁৱৰ sepanola প্লেচটো। এইটো নিজৰা ওপৰৰ পৰা বৈ আহিছে, ওপৰৰ পৰা এটা সুন্দৰ নিজৰা আছে, তাতে যাবলৈ চেষ্টা কৰিম। আপোনাক মোৰ ভিডিঅ' লগত সংযুক্ত কৰক। এয়া আমাৰ ডেন্স চলি আছে বৰ্তমান, আপোনালোক দেখা পাই আছে। সিফালে ৰান্ধা বঢ়া কামো চলি আছে। এয়া আমাৰ পাৰ্টি ডেন্স মাৰি আছে। এয়া আমাৰ চাহ খোৱা পাৰ্টি, চাহ খাই আছে। আপোনালোকে দেখা পাই আছে ৰান্ধা বঢ়া কামো চলি আছে। এইফালে এইবোৰ দেখা পাই আছে আপোনালোকে, কি সুন্দৰ চিনাৰী হয় আপোনালোকক। আমি যাত্ৰা কৰিছোঁ সেই নিজৰটো পাহাৰৰ নিজৰটো চাব যাম। আপোনালোক চাই থাকক। আমি 4জন যাত্ৰা কৰিছোঁ নিজৰটোৰ পৰা। আপোনালোকে চাই থাকক মোৰ ভিডিঅ'। ভিডিঅ'টো পাছ কৰি দিছোঁ মই। সব জংঘলৰ মাজে মাজে প্ৰায় 2 কিলোমিটাৰ খোজ কাঢ়িব লাগিব, তাৰপিছতে সেই নিজৰটো পাম। আপোনাৰ নিজৰটোৰ লগত এইবোৰ জংঘলৰ মাজে মাজে যাব লাগিব। আহক গাইজ, মোৰ পাছত আছে। চাই হওক প্ৰতিটো মুহূৰ্ত আপোনালোকৰ দেখুৱাই যাম। এইবোৰ শিলৰ ওপৰে ওপৰে যাব লাগিব। মই অলপমান ফাষ্ট কৰি দিছোঁ ভিডিঅ'টো, কাৰণ ভিডিঅ'টো নহ'লে বহুত দীঘল হৈ যাব, আপোনালোকৰ আমনি লাগিব। পাছ কৰিছোঁ এইবোৰ প্ৰকাণ্ড শিলৰ ওপৰে ওপৰে যাব লাগিব। এইটো এটা সৰু নিজৰা, ইয়াৰ ওপৰত এটা আছে নিজৰা। আপোনালোকে চাই থাকক, তাতে যাবলৈ চেষ্টা কৰিম। আমাৰ ফটো মাৰা কাম চলি আছে বৰ্তমান, ফটো তুলি আছে। আপোনালোকে চাই থাকক, এইটো সৰু নিজৰা হয়, ইয়াতকৈ এটা ডাঙৰ নিজৰা আছে। আপোনালোক দেখিবলৈ চেষ্টা কৰিম, কি সুন্দৰ চিনাৰী। ফটো মাৰাৰ ব্যস্ত ভিডিঅ' বনোৱা, ফটো মাৰাৰ। আমি আকৌ ওপৰৰ পিনে যাত্ৰা কৰিম।
পাই গ'লোঁ। এই আপোনালোকে চাওক কি সুন্দৰ চিনাৰী হয় ইয়াতে আমাৰ ডেকা চেঙেৰাকেইটাকে গা ধোৱাত ব্যস্ত হৈছে। এইটো কি সুন্দৰ চিনাৰী আপোনালোকক প্ৰায় ভালে লাগিব কিজানি চাই। এয়া কি সুন্দৰ চিনাৰী হয়। ফাইনেলি আমি নিজৰটো চাই আহি কিনে ভাত পানী খাই এয়া ডেন্স পাৰ্টি চলি আছে। ডেন্স কৰি আমি হৰি লৈ গুচি যাম। এয়া চাওক ফুল ডেন্স চলি আছে ভাত পানী খাই কিনে। এয়া আমাৰ শেষ পৰ্যায়। ইয়াৰ পিছত আমি ঘৰলৈ গুচি যাম। ভিডিঅ'টো চাই যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাই বাই।